বীর লাচিত কুঁৱৰী ৰাজ্যজুৰি বৰ্ণাঢ্য কাৰ্যসূচী সাহিত্যৰ পৰা খেল ধেমালি প্ৰতিযোগিতা বাৰেৰহণীয়া সাংস্কৃতিক সমতল মহাবীর লাচিতৰ প্ৰতিমূৰ্তি উন্মোচন এই দৃশ্য মহানগৰীৰ লাচিত ঘাটৰ অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত জ্যোতি চিত্ৰবন আৰু কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ সহযোগত লাচিত দিৱস পালন কৰা হয় এই কাৰ্যসূচীত উপস্থিত থাকে বিধায়ক অতুল বৰা পৌৰ নিগমৰ আয়ুক্ত এম এন দাহালকে ধৰি বহুকেইজন বিশিষ্ট ব্যক্তি অসম সংগীতেৰে আৰম্ভ হোৱা অনুষ্ঠানত লাচিতৰ প্ৰতিমূৰ্তিত বন্তি প্ৰজ্বলন আৰু পুষ্পাঞ্জলি অৰ্পণ কৰে বিধায়ক অতুল বৰাই আৰু আমি লাচিত ঘাটত এই কাৰ্যসূচী যদিও ইয়াত হৈছে দিল্লীতো যিহেতু 400 বছৰীয়া জন্মজয়ন্তী পালন হৈছে গতিকে দিল্লীত বেছি মানুহৰ কনচেনট্ৰেশ্যন হৈছে মানে দিল্লীলৈহে বাট চাই আছে ইয়াত বেছি নজৰ ৰখা নাই মানুহে কাৰণ লাচিত ঘাটটো এতিয়া মানে দিল্লীলে শ্বিফ্ট কৰাৰ কাৰণে আমাৰ লাচিত ঘাট মানে যে দিল্লীয়ে হৈছে আজিৰ তাৰিখত দিল্লীত মানে যিহেতু প্ৰধানমন্ত্ৰীয়েও ভাগ ল'ব গৃহমন্ত্ৰীয়েও ভাগ ল'ব তিনিদিনীয়াকৈ পাতিছে আৰু অসম চৰকাৰে যথেষ্ট ছিৰিয়াছলি গুৰুত্ব সহকাৰে এই দিৱস পালন কৰাৰ যি ব্যৱস্থা কৰিছে তাৰ কাৰণে মই চৰকাৰক ধন্যবাদ দিব লাগিব মুখ্যমন্ত্ৰীক ধন্যবাদ দিব লাগিব বিশ্বনাথৰ বাৰেৰহণীয়া শোভাযাত্ৰাত 100খন ট্ৰেক্টৰ অংশগ্ৰহণ ডিব্ৰুগড়ত সাজপাৰৰ প্ৰতিযোগিতা প্ৰতিমূৰ্তি উন্মোচন বৰপেটা চহৰৰ মৰা চাউল খোৱা নৈৰ পাৰত 40 ফুট দৈৰ্ঘ্যৰ লাচিতৰ ছবি অংকন ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে বিলাসীপাৰা হাতশিঙিবাৰী কামপুৰ লামডিং বৰঝাৰ বিমানবন্দৰৰ সমীপৰ যোগীপাৰা মঙলদৈ মৰাণ মোকালমোৱা ৰহা শালবাৰী আদিত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে বীৰ লাচিত সোঁৱৰী বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰে আনপিনে মহানগৰীৰ ইন্দিৰা গান্ধীৰ ৰাষ্ট্ৰীয় কলা কেন্দ্ৰৰ উদ্যোগত চানমাৰীস্থিত আৰ্টিষ্ট গিল্ডত প্ৰদৰ্শনী অনুষ্ঠিত হয় লাচিতন কেনভাছ শীৰ্ষক প্ৰদৰ্শনীত বীৰগৰাকীৰ বিৰল কৃতিত্বসমূহ অংকন কৰা হয় শিল্পীসকলে তেওঁলোকৰ কল্পনাৰে বাস্তৱায়িত কৰিছে আৰু ই সমগ্ৰ অসম তথা ভাৰতবৰ্ষৰ কাৰণে এটা অনুকৰণীয় কথা হৈ ৰ'ব নগাঁৱৰ ৰাজপথত অশ্বাৰোহণৰ কাৰ্যই দৃষ্টি আকৰ্ষণ কৰে অজস্ৰ লোকৰ ৰঙীয়া দিৱসৰ উপলক্ষে 30গৰাকী আৰক্ষীৰ ৰক্তদান একেসমূহ দৃশ্য দেখিবলৈ পোৱা গৈছে নগৰবেৰা হেকৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত দিৱসৰ উপলক্ষে বিদ্যালয়ৰ শিক্ষক ছাত্ৰ ছাত্ৰীৰ মাজত উৎসৱমুখৰ পৰিৱেশ তিয়কৰ লাদৈগড় স্থিত বীৰ লাচিত বৰফুকনৰ মৈদামত দিনজোৰা কাৰ্যসূচীৰে জন্মজয়ন্তী উদযাপন কৰা হয় তেজপুৰৰ চাৰ্চফিল্ড লাচিতৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ আৰু শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰে বিধায়ক পৃথিৰাজ ৰাভা আৰু জিলা উপায়ুক্ত দেৱকুমাৰ মিশ্ৰই তিনিচুকীয়াত এনেদৰে জিলা প্ৰশাসনৰ উদ্যোগত বিশাল সাংস্কৃতিক শোভাযাত্ৰা ৰূপায়ণ কৰা হয় এনেদৰে ৰাজ্যৰ চৌদিশে লাচিত দিৱসৰ লগত সংগতি ৰাখি বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰা হয় 18 নৱেম্বৰৰ পৰা আৰম্ভ হোৱা দিৱসৰ সপ্তাহজোৰা কাৰ্যসূচী সামৰণি পৰে 24 নৱেম্বৰত ব্যুৰো ৰিপৰ্ট দ্য নিউজ প্লাছ